Hello friends, Lipika recipe Axomiya পাকঘৰলে আকৌ এবাৰ স্বাগতম জনাইছো। আজি এটা নতুন ভিডিও আকৌ লৈ আহিছো। চাই থাকক, চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থব নতুন নতুন ভিডিও পাবলৈ। বলক আমি আজি ভিডিওটো আৰম্ভ কৰো। আদা নহৰু পেষ্ট, জিৰা পাউডাৰ, অকণমান গৰম মছলা, অকণমান জলকীয়া পাউডাৰ, অকণমান ধনিয়া পাউডাৰ, নিমখ, হালধি, ইয়াত তেল দিছো, মিক্স কৰিম। এতিয়া আমি মাছত এই মছলাখিনি মিক্স কৰিম। সব কেনেকৈ মিক্স কৰিছো। দুইটা সাইডে ধুনীয়াকৈ মিক্স কৰি লম। বনাবলৈ ৰেডি। ভিডিওবোৰ প্ৰথমৰ পৰা শেষলৈকে চাব, স্ক্ৰিপ্ট নকৰাকৈ, আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব যিমান পাৰে। তেৱা গৰম হৈ গ'ল, তেলটো দি দিওঁ। তেৱাখন ধুনীয়াকৈ গৰম হৈ গ'ল দেখিছে। মাছটো এতিয়া এপিচ এপিচকৈ দি দিম। প্ৰথম লোডটো হ'বলৈ দিম এতিয়া। মাছটো লুটিয়াই দিওঁ এতিয়া। এইটো লুটি কেনেকুৱা হৈছে চাবলৈ হ'ল। দেখিবলৈ বৰ সুন্দৰ হৈছে। সব দেখিবলৈ কি সুন্দৰ হৈছে। এনেকৈ ফ্ৰাই কৰিলে 2-3 দিন আপুনি আৰামত খাব পাৰে, একো নহয়, বেয়া নহয়। এইটো লুটি এতিয়া থৈ দিম, আকৌ এনেকুৱা হওক।
এইটো সাইড এতিয়া লুটিয়াই দিওঁ চাওঁ মাছটো এতিয়া টাইট হোৱা নাই এইটো সাইড এতিয়ালৈকে হোৱা নাই এনেকৈ থাকিব দিম অকণ মাছটো আকৌ লুটিয়াই চাওঁ এবাৰ হ'ল চাগে টাইট হৈছে সুন্দৰ সুন্দৰ এনেকৈ আৰু 2 মিনিট থাকিব দি এইটো কাঢ়ি দিম এইটো মাছ কাঢ়ি দিওঁ চাওক আৰু 2 পিচ আছে সেইটো ভাজি লওঁ চাই থাকক শেষলৈকে শেষত আৰু কাম আছে এই 2 পিচ হোৱাৰ পাছত আপোনালোকক নেক্সট প্ৰচেছটো লাষ্টৰ প্ৰচেছটো দেখাই আছোঁ কি কৰিম এই পিচ মাছো হৈ গ'ল মোৰ চাই থাকক কি কৰিম এতিয়া কাটি থোৱা আদা নহৰুখিনি অকণমান ইয়াত দি দিছোঁ কাৰণ আদা নহৰু গোন্ধটো ইমান ধুনীয়া আহে সেই গতিকতে দি দিছোঁ এনেকৈ ধুনীয়া গোন্ধাইছে এতিয়া ইয়াত মাছ কিপিচ মই অকণমান কমকৈ ভাজি থৈছোঁ যাতে আৰু অকণ ভাজিব পাৰোঁ এপিচ নধৰিলে ইয়াত 4 পিচ ধৰিলে আৰু অকণ আছে আদা নহৰু এনেকৈ দি দিম এইখিনি কটা আদা নহৰু আকৌ দেখিছিলে কটাখিনি এতিয়া নেমু দি দিম চিম জুইতে অকণমান থৈ দিম জুইটো একে কমকৈ দি মাছৰ এটা চাইনিং আহিছে দেখিছে এতিয়া নেমুটো দিয়াৰ লগে লগে অকণমান লুটিয়াই দিম এতিয়া দুটামান কাৰি পাত্তা ছটিয়াই দিছোঁ এতিয়া বেছি নহয় দুটামান আমাৰ হৈ গ'ল আৰু এটা ধনিয়া অকণ ওপৰত এনে ছটিয়াই দিছোঁ টেষ্টৰ কাৰণে লেমন মছলা ফিশ ফ্ৰাই ৰেডি আমাৰ খাব লাগে এতিয়া গেছ বন্ধ কৰি দিলোঁ